নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অম্লানজ্যোতি স্বাগতম জনাইছোঁ গভৰ্ণমেণ্ট জব আসাম চেনেলটোলৈ। পোনপ্ৰথমতে আপোনালোক সকলোকে আমাৰ চেনেলৰ ভিডিঅ'বোৰ চোৱাৰ কাৰণে আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপুনি যদি এই চেনেলটো প্ৰথমবাৰৰ কাৰণে ভিজিট কৰি আছে, তেতিয়াহ'লে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি যাবলৈ নাপাহৰিব আৰু আমাৰ চেনেলটো এই শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব, যাতে এই চেনেলৰ খবৰবোৰ সকলোৱে পায় আৰু আমাৰ এই চেনেলটো গ্ৰ'থ হয়। আৰু আমাৰ এই চেনেলটোত গ্ৰ'থ হোৱাৰ বাবে আপোনালোকৰ সহায় সহযোগিতা নিতান্তই প্ৰয়োজন। গতিকে আপোনালোকৰ সহায় সহযোগিতা পালেহে আমি আগুৱাই যাব পাৰিম আৰু আমি আগুৱাই গ'লে আপোনালোকক নিশ্চয়ভাৱে বিভিন্ন ধৰণৰ নতুন নতুন ভিডিঅ' তথা খবৰবোৰ দি যাম আৰু আপোনালোকেও লাভান্বিত হ'ব পাৰিব। বন্ধু বান্ধৱীসকল, আজি লৈ আহিছোঁ এইটো ডকুমেণ্টৰ খবৰ আৰু এইটো হৈছে অফিচ অফ দ্য ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ আসাম সৰ্বশিক্ষা অভিযান কামৰূপৰ ফালৰ পৰা। আৰু এইটো সৰ্বশিক্ষা অভিযান মিছন কামৰূপ আমিনগাঁৱৰ অধীনত আহিছে আৰু এইটোৰ প্ৰথম পষ্টটো হৈছে হেল্পাৰ কুক আৰু এইটো এটাই পষ্ট আছে। আৰু এইটো পষ্টিং হ'ব আপোনালোকৰ কস্তুৰবা গান্ধী বালিকা বিদ্যালয় চামাৰিয়াত হ'ব আৰু 18 জুলাই 2019 তাৰিখ এইটো এপ্লিকেশ্যনটো আপোনালোকৰ এপ্লাইৰ লাষ্ট ডেট দিছে। 18 জুলাইৰ আগতে আপোনালোকে এপ্লাই কৰিব লাগিব আৰু ইয়াত 8000 টকাৰ দৰমহা দিয়া হ'ব আপোনালোকক। আৰু ইয়াতে কিছুমান ক্ৰাইটেৰিয়া দিছে, এইখিনি আপোনালোকে ভালকৈ পঢ়ি ল'ব। ইয়াত চাব প্ৰথমটো, এইটো অকল ফিমেল কেণ্ডিডেটৰ কাৰণে এই পোষ্টটো ৰিজাৰ্ভেশ্যন হয় আৰু ইয়াত আপোনালোকে 8 পাছ কৰা হ'লেই হ'ব। আৰু ইয়াত আপোনালোকে 45 বছৰ বয়সলৈ আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু এইটো সম্পূৰ্ণ টেম্পৰেৰী পোষ্ট হয় আৰু এইটো আপোনালোকৰ 11 মাহৰ এটা এগ্ৰিমেণ্ট ডিড আপোনালোকৰ কৰি কেনে এই পোষ্টটো দিয়া হ'ব। আৰু ইয়াত দিয়াই আছে আপোনালোকৰ যদি কুকিং অথবা ভাত যিকোনো কুকিং কৰাত আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে, তেতিয়াহ'লে সেইটো আপোনালোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব। আৰু এইটো অফলাইন এপ্লাই কৰিব লাগিব, ইয়াত তলত এড্ৰেছখিনি দিয়াই আছে। আপোনালোকৰ যিখন ডকুমেণ্ট বিচাৰি আছে সেইখিনি আপোনালোকে চেল্ফ এটাচেড কৰি কেনে এই এড্ৰেছটোত আপোনালোকে পঠাই দিব পাৰিব। আৰু যিসকল বান্ধৱীয়ে এই পোষ্টটোৰ কাৰণে ইচ্ছুক, সেইসকল বান্ধৱীয়ে এইটো পোষ্টত এপ্লাই কৰিব পাৰে। আৰু এইটোৱে আছিল এটা সৰু এটা ইনফৰ্মেশ্যন, যিসকল বান্ধৱীয়ে এই পোষ্টটোৰ কাৰণে ইচ্ছুক তথা অৰ্হতা সম্পন্ন, সেইসকল বান্ধৱীয়ে এইটো এপ্লাই কৰি ল'ব। আজিলৈ ইমানে। ভিডিঅ'টো যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগতে শ্বেয়াৰ কৰি দিব। পুনৰ এটি নতুন ভিডিঅ'লৈ আহি থাকিম, তেতিয়ালৈ চাই থাকিব গভৰ্ণমেণ্ট জব আসাম। ধন্যবাদ।